এতিয়া মানে যি কৰিব লাগিব তৰাই সকলো কৰিব লাগিব তৰাই প্ৰথমে কৈ জেকৰ ওচৰত মাফ খুজিব লাগিব আৰু ক'ব লাগিব যে মই তোমাৰ লগতে থাকিম তুমি মোৰ লগত যি কৰিলা কৰিলা আৰু মই বেয়া পোৱা নাই তোমাৰ মতে প্ৰপাৰ্টিখিনি থাকক বুলি কৈ মানে তাৰ বিশ্বাসটো লৈ ল'ব লাগিব প্ৰথমে চম্পা ইউ আৰ ৰাইট তুমি ঠিকেই কৈছা মই সেইটোৱে কৰিব লাগিব মোৰ ওপৰত আনি ল'ব লাগিব

যে মোক তুমি মাফ কৰি দিয়া মই বহুত ডাঙৰ ভুল কৰিলোঁ তোমাৰ বিৰুদ্ধে গৈ চাও চাও এইবিলাক কি কৰিছ নিজৰ কাটাত আহি গলিটো ইতিয়া তো মোৰ ভৰিত পৰিব লাগি হল ন হেকত হেতে যে মোৰ ভুল হৈ গল মই তোমাৰ বিৰুদ্ধে গৈছিলোঁ তুমি যে সকলো মই হেতু জনা নাছিল তুমি আৰু মোক হাজাৰ গুণ টেঙা হেতু মই আজি হে গম পালো তুমি তো সকলোবোৰ কৰিব পাৰা ন মোৰ তো এতিয়া নিজৰ বুলি গলে কোনোৱে নাই হেতু কানে তুমি তো মোৰ আশা হেকত তো মোৰ ভৰিত পৰিব লাগিব ন তাৰ যেহেতু এটা পথৰ ধুলিকণ আছে বটা দিলে উৰি যাবি মোৰ ভৰিত নপৰিলে তোৰ আৰু কোনে চাব মোৰনো আছে ন কোন ঘৰত বোলে মা দেউতাৰো একো সা সম্পত্তি নাই মই যে তেওঁলোকৰ লগত থাকিবলৈ তোমাৰ লগতে মই থাকিম তুমি যিয়ে কোৱা যিয়ে নোকোৱা মিনিট তোৰ ওপৰত কিন্তু মোৰ সন্দেহ হৈছে তই কিজানি চম্পাৰ লগত সম্পত্তি

তুমি বিশ্বাস কৰা মই সিহঁতৰ লগত হাত মিলোৱা নাই মই তোমাক বহুত ভাল পাওঁ সেইটো কাৰণে তোমাৰ ভৰিতে পৰিছোঁহি তুমি মোক মাফ কৰি দিয়া আজিৰ পৰা তোমাৰ ওপৰত কোনোদিন মাত নিদিওঁ আৰু যদি তই সঁচা কৈছ ঠিকে আছে কিন্তু কিন্তু যদি তই মিছা কথা কৈছ বুলি মই গম পাওঁ তাৰ পৰিণাম কিন্তু তই ভুগিব লাগিব সেয়া তোৰ লাগিলে তেজেৰে হওক বা সিহঁতৰ তেজেৰে হওক জেক প্লিজ বিলিভ কৰা মোক মই সিহঁতৰ লগত হাত মিলোৱা নাই আৰু তুমি যদি গম পোৱা মোক তেতিয়া যি কৰা কৰিবা আৰু ইমানকৈ কৈছোঁ যদি শুনিছোঁ বাৰু এতিয়া উঠ হ'ব দে সঁচা যে তুমি মানে মোক এতিয়াও ভাল পোৱা ন সেইটো কাৰণে মোক লগত ৰাখিব বিচাৰিছা এই আলটো ফালটোবিলাক বকি নাথাক তোক মই ভাল চাল নাপাওঁ তোৰ লগত জাষ্ট মই সেই নাটকে কৰি আছিলোঁ আগতে আৰু এতিয়া এইবোৰ ভাল পোৱাৰ সেই নাম দিব নিবিচাৰিবি এতিয়া তোকে সেই এনে থাকিব দিছোঁ যিদৰে আছিলি সেইদৰে থাক হ'ব বাৰু জেক তুমি যিটো কোৱা সেইটোৱে হ'ব পিছে জেক তোমাক এটা কথা সোধো নেকি সোধচোন কি কথা তুমি মানে প্ৰপাৰ্টি কাগজখিনি ক'ত থৈছা সেইবোৰ আকৌ তোক কিয় লাগে মই য'তে নথৈ লাগিলে তই যিটো কামত আছ সেইটো কামত থাক এইবিলাক মোক আলটো ফুলটো প্ৰশ্ন কৰি নাথাকিবি হ'ব বাৰু তুমি খং নকৰিবা মই এনেই সুধিব মন গৈছিল সেইবাবে সুধিলোঁ তুমি কিবা খাবা নেকি এতিয়া যা মোৰ কাৰণে কফি একাপ লৈ আগুৱাই মাথাটো মানে টিংটিঙাই গৈছে ঠিক আছে বাৰু মই কফি একাপ লৈ আহিছোঁ তাই মোৰ যিমানেই ভৰিত নধৰক তাইৰ ওপৰত কিন্তু মোৰ অতি মানুহ বিশ্বাস নাই তাই যিকে হ'লেও যিকোনো কাণ্ড সংঘটিত কৰিব পাৰে জেকে কি ক'লে পপাটি কাগজখনৰ কথা কিবা কৈছিলে নেকি নাই মই সুধিছিলোঁ কি একো নক'লে মোক মানে সি ট্ৰাষ্ট কৰা নাই ইমান সহজে বহুত টাইম লাগিব সি মোক ট্ৰাষ্ট কৰিবলৈ সি এতিয়া যদিও মানে মোক সি এনেকৈ থাকিবি বুলি কৈছে সি তথাপি কিন্তু মনতে সন্দেহ কৰি আছে আকৌ মই মানে যিমানখিনি টেঙৰ বুলি ভাবিছিলোঁ তাতকৈ ই হাজাৰ গুণ টেঙৰ আছে ই কিন্তু তোমাক পটককৈ মানে বিশ্বাসত নল'ব অলপ টাইম লাগিব সেইটোৱেতো ন এতিয়া মানে সি কফি খুজিছে কফি কাপ দিয়া হ'ব দৰা তুমি চিন্তা নকৰিবা আমি আছোঁ তুমি খালি সেই লাহে লাহে তাৰ পৰা কথাখিনি উলিয়াবলৈ চেষ্টা কৰিবা এলনে চম্পা মই তাৰ হাতে ভৰিয়ে থৈলোঁ তথাপি সি মোক বিশ্বাস কৰা নাই কিন্তু সন্দেহৰ চকুৰে চাই আছে একো নাই তৰা তুমি চিন্তা নকৰিবা সি যিমানে টেঙৰ নহওক লাগিলে এদিনতো তাৰ মুখৰ পৰা সকলো সঁচা কথা ওলাব ন সেইটোৱে আৰু সি সঁচা কথাটো কৈ দিলে হ'ল আৰু এইবিলাক চেপ্তাৰ ইয়াতে খতম কৰিব লাগিব আৰু ৰখা মই তাৰ কাৰণে কফি লৈ যাওঁ নহ'লে আকৌ সি গম পাই যাব এই কাপ কফি লৈ যোৱা ঠিক আছে চম্পা মই কিবা ইনফৰ্মেশ্যন পালে তোমাক জনাম বাৰু তুমি চিন্তা নকৰিবা এই জেটোৱে মানে সোনকালে প্ৰপাৰ্টি কাগজখন ক'ত থৈছে তৰা কৈ দিলে হ'ল আৰু তেতিয়াহে আমাৰ ঘৰৰ সমস্যাবোৰ দূৰ হ'ব হে ভগৱান তুমি অলপ সহায় কৰিবা আৰু জেক এই কাপ লোৱা তোমাৰ কফি কফি কাপ আনোতে ইমান টাইম লাগেনে অ নহয় মানে মোৰ আগতে বনোৱা এক্সপেৰিয়েন্স নাই যে হেতু কাৰণে অলপ টাইম লাগিলে ঠিক আছে হ'ব দে ইটা তই যা তুমি কি ফ্রি আছ নে কেনিবা লৈ যা তুমি কাক কিয় লাগে মই ফ্রি আছো নে কেনিবা লৈ যাও এ নহয় মানে মই অলপ লৈ যাম বুলি ভাবিছিলোঁ যে হেতু কাৰণে তোমাক খুদি দিলোঁ তুমি যদি কেনিবা লৈ যাও তেতিয়া লগতে যাব পাৰিম মোৰ ইটা উকিলৰ সৰলে যাব আছে মোৰ হেবলাকত ঘূৰি ফুৰিবলৈ টাইম নাই উকিলৰ ছৰলে উকিলৰ ছৰ টাকা কি কাম তিৰিবোৰ প্ৰশ্ন কৰি মোৰ মাথা গৰম কৰি নাথাক মোৰ কাম আছে কৈছো কাম আছে মুঠতে হিমন্তই জানো মই কি সাগে হে মাতে কাম কৰিবলৈ যায় নেকি মোৰ হেনে কৈ লাগিছে মই এটা ফ্ৰেছ হৈ লগে এই কফি কাপটো নেখাও ৰুইতে ঠাণ্ডা হলগে এতে মোৰ কাৰণে গোল্ডেন চান্স আছে হুনকালে কৰি মানে হে ই ফ্ৰেছ হতে কাগজখনটো ওপৰতে থৈ দিব তিতা মই আনি পিনে সম্পাহাতক দি দিলে হৈ যাব মই জিতু ভাবিছিলোঁ হেতে হল মানে ইফালে ইফালে তথা বিবাৰ চাই লৈছোঁ নাই কটো ৰুমত কোনো নাই এতিয়া এইখনে কাগজ নেকি এইখনে হয় গতে লাগিছে আৰু কাগজখনে ইয়াত থাকিব পাৰি বুলি এইবিলাক চম্পা মই সঁচাই কৈছোঁ একেইখনে কাগজ হয় মই ভালকৈ চালোঁ তুমি কাগজকেইখন ক'ত পালা নহয় মানে অথনি সেই জে কে উকিলৰ ওচৰলৈ যাম বুলি ক'লে যে তেতিয়া মই মাইণ্ডত খেলালোঁ সি তো ফ্ৰেছ হ'বলৈ যাওঁতে কাগজকেইখন ওপৰতে উলিয়াই থৈ যাব ন সেইটো কাৰণে মই তাৰ ৰুমত বিচাৰি গ'লোঁ আৰু কাগজকেইখন ভাগ্য ভাল সেই বিচনাৰ ওপৰতে আছিল মই পাই গ'লোঁ তৰা তোমাক কিন্তু মানিছোঁ দেই তুমি আজি আমাক বহুত ডাঙৰ হেল্প এটা কৰিলা ৰঘু প্লিজ তেনেকৈ নক'বা আজি যি হৈছিল মোৰ কাৰণে হৈছিল সেইটো কাৰণে ময়ে ঠিক কৰি দিলোঁ এতিয়া

হ'ব হ'ব যে তুমি যি কৰিছা মোৰ লগত ভাল নকৰিলা তুমি সেই প্ৰপাৰ্টিখিনি নিজৰ নামত কৰি মোক লাজ মাৰি দিলা আজি সেইটো কাৰণে তোমাৰ লগত এনেকুৱা হ'ল জেক তই সেইদিনা কি কৈছিলে মোক তই তাৰ পৰিণাম পালি এতিয়া তই সেই জেলৰ ঘৰত ভাত খাবগৈ লাগিব সাজু হৈ থাক সোনকালে এইটো আজি পাব ভালকৈ মচলা পুলিচে সোনকালে ধৰি লৈ গ'লে হ'ল আৰু পুলিচ আহি আছে তোমালোকে কিন্তু সকলোৱে মিলি মোৰ লগত যি প্লেনিং কৰিলা তাৰ পৰিণাম নিশ্চয় এদিন ভুগিব লাগিব মই আহি আছোঁ অতি সোনকালে হ'ব হ'ব তই জেলত যি কৰ কৰি থাকিবিগৈ ইয়াত ধমকি দি নাথাক ক'ত চুৰ ওলাইছিলে অ' এটা চুৰটো দেখুৱাওকচোন ছাৰ এই আপোনাৰ মুখৰ আগত টুপি পিন্ধি ৰৈ আছে যে সেইটোৱে প্ৰপাৰ্টিবোৰ লুটি লৈছিলে ভালে হ'ল আপোনালোকে মোলৈ দিলে এনেকুৱা বদমাছবোৰক জেলৰ ভিতৰতে ৰাখিব লাগে অ' তই কি চাই আছ সোনকালে গুলি খাব লাগিব ব'ল সোনকালে ইয়াত ৰৈ চাই থাকিব নালাগে তহঁতি কিন্তু কোনেও মোৰ লগত ভাল নকৰিলি মই আকৌ আহিম কৈ থলো হ'ব হ'ব তোৰ ফটা লেকচাৰ ইয়াতে বন্ধ কৰ হে তই জেলৰ ভিতৰৰ পৰা ওলাই আহিব পাৰিলেহে আকৌ আহিবি বল এতিয়া ঘৰৰ সমস্যা চম্পা ময়ো তেন্তে এতিয়া গৈ থাকোঁ আৰু ইয়াতনো কিমান দিন থাকিম এইদৰে তৰা তুমিনো কিয় তেনেকৈ কৈছা এখন তোমাৰোতো ঘৰ আৰু তুমি আজি ইমানখিনি হেল্প নকৰা হ'লে আমি হয়তো এইটোক পুলিচৰ হাতত গতাই দিব নোৱাৰিলোঁ হ'লে নাই চম্পা মই যি কৰিলোঁ মই তাৰ কৰ্মফল পাই গ'লোঁ এতিয়া আৰু মই ইয়াত থাকিলে নিজকে নিজে দুখী গতে লাগিব এতিয়া মই সেইটো কাৰণে নিজৰ ঘৰলৈ গুচি যাওঁ আৰু তোমালোকে মোক পাৰা যদি ক্ষমা কৰি দিবা মই কৰা ভুলবোৰৰ বাবে হ'ব তৰা তুমি ক্ষমা নোখিবা তুমিতো মোৰ লগৰ নিচিনাই ন এইবিলাক বাদ দিয়া আৰু আগৰ কথাবোৰ আৰু মাজে মাজে আহি থাকিবা আকৌ ঠিক আছে বাৰু চম্পা মই এতিয়া আহিছোঁ এতিয়াহে ঘৰখনৰ শান্তিবোৰ ঘূৰি আহিল আৰু এতিয়াৰ পৰা চিন্তা নাই